মানুহনি মাতি আনিলো, মানুহনি গোট খাওয়ার লগে লগে বাঘ গুছি দাও নালে কি বাঘ না হল গুছে কি বাঘ আমাৰ ইয়াতে পাকঘৰত কিবা এটা মানে পাচলি গাঁচি আছে। তাৰপিছত ক'লা যে হেৰি মোক মাতবে গেল, মাতবে যায় কৈছে যে হেৰি এই কিবা এখন হোটেল চিটি এখন মানুহ উঠোৱা দিয়ে। তাৰপিছত মই এনেকৈ যাই টচ মাৰি চাই চিটি ক'তো একো নাই। তাৰপৰা আকৌ আমাৰ ইহঁতে আকৌ দেখা পালা যে চকুৰ যিটো পাৱাৰ সেই জ্বলি উঠছি সেইটো গুচি দেখা পালা। মই যাই এই মানে একটাৰ ডিফাৰেঞ্চ নাই আৰু, টচটো মাৰি যাওঁতে পূৰা ঘূমাই আছে আৰু এইখিনিয়ে আৰু। তাৰে কিছু মুহূৰ্তৰ পিছত গুচি গ'ল কি বাঘ নাৰ্গুটি কি বাঘ আমাৰ ইয়াতে পাকঘৰত কিবা এটা মানে পাচলি গাঁচি আছে। তাৰপিছত ক'লা যে হেৰি মোক মাতবে গেল, মাতবে যায় কৈছে যে হেৰি এই কিবা এখন হোটেল চিটি এখন মানুহ উঠোৱা দিয়ে। তাৰপিছত মই এনেকৈ যাই টচ মাৰি চাই চিটি ক'তো একো নাই। তাৰপৰা আকৌ আমাৰ ইহঁতে আকৌ দেখা পালা যে চকুৰ যিটো পাৱাৰ সেই জ্বলি উঠছি সেইটো গুচি দেখা পালা। মই যাই এই মানে একটাৰ ডিফাৰেঞ্চ নাই আৰু, টচটো মাৰি যাওঁতে পূৰা ঘূমাই আছে আৰু এইখিনিয়ে আৰু। তাৰে কিছু মুহূৰ্তৰ পিছত গুচি গ'ল কি বাঘ নাৰ্গুটি কি বাঘ আমাৰ ইয়াতে পাকঘৰত কিবা এটা মানে পাচলি গাঁচি আছে। তাৰপিছত ক'লা যে হেৰি মোক মাতবে গেল, মাতবে যায় কৈছে যে হেৰি এই কিবা এখন হোটেল চিটি এখন মানুহ উঠোৱা দিয়ে। তাৰপিছত মই এনেকৈ যাই টচ মাৰি চাই চিটি ক'তো একো নাই। তাৰপৰা আকৌ আমাৰ ইহঁতে আকৌ দেখা পালা যে চকুৰ যিটো পাৱাৰ সেই জ্বলি উঠছি সেইটো গুচি দেখা পালা। মই যাই এই মানে একটাৰ ডিফাৰেঞ্চ নাই আৰু, টচটো মাৰি যাওঁতে পূৰা ঘূমাই আছে আৰু এইখিনিয়ে আৰু। তাৰে কিছু মুহূৰ্তৰ পিছত গুচি গ'ল কি বাঘ নাৰ্গুটি কি বাঘ